नमस्कार बंधु बान्धवी सकल आपोनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी सकल गोरु बिहु दिना एइटि काम करिले अत्यंत मंगल हय। एइ काम आपोनालोके अवश्य करक, देखिबो चमत्कार। तारे दुटामान कथा लै आपोनालोकर ऊरत उपस्थित हैछो। बंधु बान्धवी सकल गोरु बिहुर दिना गोरुक गा धुवा অসমীয়া সমাজৰ ৰঙালী বিহুৰ এটা অন্যতম অংগ। আৰু গৰুক গা ধুওৱা পৰম্পৰাটো বৰ্তমান সময়তো চলি আহিছে। সেয়েহে জানো আহক, গৰু বিহুৰ দিনা কি নিয়ম আমি মানি চলাটো উচিত। এক নম্বৰতে, গৰু বিহুৰ দিনা গৰুক গা ধুৱাওঁতে মা হালধিৰে ধুৱাব লাগে। লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা, মাৰে সৰু বাপেৰে সৰু তই হবি বৰ গৰু। এইষাৰি বাক্য কৈ কৈ লাও আৰু বেঙেনাৰে গৰুৰ গাত কোবাব লাগে। আৰু লগতে মাখিয়তি পাতেৰে গৰুৰ গাত মহ মাখি নপৰিবৰ বাবে কোবাব লাগে। সন্ধিয়া সময়ত যেতিয়া গৰু ঘৰলৈ আহে তেতিয়া পদূলি মুখত জাক দি বিচনীৰে বিচি গোহালিঘৰলৈ আনিব লাগে। আৰু ইয়াৰ পাছত নতুন পঘাৰে বান্ধিব লাগে, যিডাল আমি তৰা ৰছি বুলি কওঁ। এইটো হৈছে পৌৰাণিক পৰম্পৰা। দুই নম্বৰতে, গৰু বিহুৰ দিনা বিচনীৰে এচাট হ'লেও বিচিব লাগে। এইটো মনা হয় যে বহাগ মাহৰ আৰম্ভণি নহওঁতেই চ'ত মাহত কেতিয়াও বিচনীৰে বিচিব নালাগে। এনে কৰিলে মূৰ ঘূৰণি হোৱাটো সম্ভাৱনা থাকে। সেয়েহে গৰু বিহুৰ দিনা প্ৰত্যেকেই বিচনীৰে এচাপ হ'লেও বিচিব লাগে। এনে কৰিলে মূৰ ঘূৰণি বেমাৰৰ পৰা মুক্তি মিলে। তিনি নম্বৰতে, নহৰু পানী ছটিওৱা। গৰু বিহুৰ দিনা বহুতেই নহৰু পানী ঘৰৰ ভিতৰৰ লগতে ঘৰৰ চৌপাশে আৰু গোহালি ঘৰত ছটিওৱা দেখা যায়। এনে কৰিলে মহ মাখিৰ পৰা পৰিত্ৰাণ পোৱা যায়। পাঁচ ছয় ফুটামান নহৰু পিচি পানীত মিলাই প্ৰস্তুত কৰি গৰু বিহু দিনা সন্ধিয়া সময়ত এই নিয়মেৰে পানী ছটিয়ালে মহ মাখিৰ পৰা পৰিত্ৰাণ পোৱা যায়। পাঁচ নম্বৰতে, এশ এবিধ শাক খোৱা। এই এশ এবিধ শাকৰ ভিতৰত যেনে সৰু মানিমুনি, বৰ মানিমুনি, লাই জাবৰি, মচন্দৰি, শুকলতি, নৰসিংহ ইত্যাদি এনেদৰে মিলাই এশ এবিধ শাক খোৱাটো নিয়ম আছে। এই শাক ঔষধি গুণৰ ওপৰত বেছি।